Hira farming করে আছে এটা সাল নহব এখন তুষাৰ একো লগা নাই খালি কিউকাম্বাৰ লগাইছে দেই চবে তোৰ টাক আছে যে মাউণ্টেন আৰু মাউণ্টেন বেছি অলপ যাওঁ আৰু বেছিতে আকাৰত লগাব তামোল এদি বুলি অলপ লগাইছে তামোল আৰু বাকী তুষাৰ থকা দিয়া আকাৰত লগাইছে তো কিউকাম্বাৰটো কি কৰিব চব খাবলৈ নহয় আমি ধান পৰা পেকাব নিমিলে মোক চোন তো জৰাত হাইৱে আছে তো ঠিক এইটোলা কিনাৰতে খেতিটো আছে সেইটো এতিয়া কিউকাম্বাৰ ষ্টাল খুলি কিনা আদি পেকাব বনাইছে পেকাই থাকে এতিয়া আৰু মৰ্ণিং আছে সেইটো পৰা কোনোবা এতিয়া ৰাখি লৈছে এতিয়া পেকাবলৈ গাড়ী আহিলে পেকাই দিব ভাল ইটাটো ইমান দেশী ইটাটো আমি এখন পেকাবলৈ নিবিৰাই সেইটো আছে মতলব ৰাস্তা কিনাৰতে আছে ইয়াতে হালি কিনা বহি থাকিলে গাড়ী পাৰ কৰা কাৰণে চব ৰখিব ল'ব এনেকৈ কৰে ৰাস্তা বনাইছিলে ৰাস্তা নতুন আছে আৰু পানী চিজন আছে বেছি বেয়া হৈ গৈছে গাড়ী উঠিব নাপাৰে ঠিক পৰা শ্লিপ খায় না সেইটোৰ পৰা ৰাস্তাটো ৰাখি গাড়ীটো ৰাখি নাই যদি ঠিক পৰাই देखो कुछ पता लगता है ट्राई लिया हो ये आज वो लोग जन काम कर रहे हैं ऐसे तो क्या खेती खरों सोडे मुझे भी लोग सब्जी खान लगाई चाहिए फाले itu moi laga ase to huru ase hat phal na ami kan manundo man mucha ba tawlai na bika ase huru ase itu biasa nhiều tại Casper là luôn đi test cruiser
भी छिंगी আছে ini pustiti naga farming Jhum cultivation naga kuri ase de na dikhawole ekoi modern nai holebi ni dikhai di ase to sar pustiti ki kiba koribo ekoi income nai etu hani income du itu ase matlab season hisab de ki farming koribo aro etu problem solve kamabo itui khabo na thaki ase dula lifestyle biadu noy de olebe ekdam shanti jaga na for fresh natural hawa pani sob ekdam safa safi phal pusti jungle dina naga ase da